লক্ষ্যদ্বীপত নিশা বিমান অৱতৰণৰ সফল পৰীক্ষণ। ভাৰতীয় উপকূলৰক্ষী বাহিনীয়ে সফলতাৰে সম্পন্ন কৰিলে বিমানৰ অৱতৰণ। এয়া লক্ষ্যদ্বীপত নিশা বিমান অৱতৰণৰ বিশেষ পৰীক্ষণৰ দৃশ্য। প্ৰথমবাৰৰ বাবে পৰীক্ষামূলকভাৱে নিশাৰ ভাগত লক্ষ্যদ্বীপত অৱতৰণ কৰিলে বায়ুসেনাৰ এখন বিমান। পূৰ্বে লক্ষ্যদ্বীপত নিশা কোনো বিমান অৱতৰণ কৰা নাছিল। বিমানবন্দৰ প্ৰাধিকৰণৰ সহযোগত পৰীক্ষামূলকভাৱে পশ্চিম কোচিৰ পৰা 460 কিলোমিটাৰ নিলগত থকা লক্ষ্যদ্বীপত আগন্তী বিমানবন্দৰত অৱতৰণ কৰাই এই বিমান। জৰুৰীকালীন চিকিৎসা সেৱাৰ বাবে গ্ৰহণ কৰিছে এই পদক্ষেপ। লক্ষ্যদ্বীপৰ নিৰাপত্তাৰ ক্ষেত্ৰতো বিশেষ সহায়ক হ'ব। ইয়াৰ দ্বাৰা উপকৃত হ'ব লক্ষ্যদ্বীপত বাস কৰা হাজাৰৰো অধিক বাসিন্দা। নিশাৰ ভাগত বিমান অৱতৰণে লক্ষ্যদ্বীপৰ নিৰাপত্তা দিশটোক অধিক শক্তিশালী কৰাৰ লগতে কোচি আৰু নিউ মাংগালুৰুৰ মাজত উপকূলৰক্ষী বাহিনীকো যথেষ্ট সহায় কৰিব। নেশ্যনেল ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।